অসমীয়া সিনেমা জগতত নতুন নতুন অভিলেখ সৃষ্টি কৰিবলৈ সক্ষম হোৱা ডক্টৰ বেজবৰুৱা সিনেমাখনৰ বাজেট কিমান আছিল আৰু লগতে সেই সিনেমাখনে বৰ্তমান বক্স অফিচত কেনেকুৱা পাৰফৰ্মেন্স কৰি আছে আৰু আহি থকা সময়ত এইখন 10 কোটি ঘৰত চুব পাৰিব নেকি সেই 10 কোটি ঘৰত চুব পৰা সম্ভাৱনা কিমান আছে সেই বিষয়ে আজি এই ভিডিঅ'ত কথা পাতিম। তো নমস্কাৰ, কেনে আছে? মই বহুত বেছি এক্সাইটেড আৰু বহুত বেছি ভাল লাগি আছে, কাৰণ ৰাইজে ইমান মৰম আৰু ভালপোৱা দিছে যে বহুত কম সময়ৰ ভিতৰতে মোৰ চেনেলটো 500 হ'বলৈ গৈ আছে ছাবস্ক্ৰাইবাৰ আৰু লগতে 1000 অতি সোনকালে হ'ব বুলি মই আশা ৰাখিছোঁ। আপোনালোকে জলদি সেইটো কৈ দিব বুলি আপোনালোকৰ ওপৰত বিশ্বাস আছে আৰু ভালপোৱা আছে। আপোনালোকে কি ভাবিলে, চিনেমাখনৰ কথা কম নেকি? হয়, নিশ্চয় মই চিনেমাখনৰ বিষয়ে কথা কম, কাৰণ অসমৰ ৰাইজে ইমান মৰম আৰু ইমান ভাল পোৱা দিছে চিনেমাখনক, সেইটো দেখি মই সঁচাকৈ বহুত বেছি আনন্দিত হৈছোঁ। অসমীয়া চিনেমা জগতৰ সকলো ৰেকৰ্ড ভাঙি ডক্টৰ বেজবৰুৱাটোৱে প্ৰথম দিনাখনৰ অপেনিঙত 41 লাখ টকা কালেকশ্যন কৰিবলৈ সক্ষম হয়। আৰু সেই ঠাইতে যদি আমি বন্ধুখন চাওঁ বা আমি ৰাজনীতি চিনেমাখন চাওঁ, তেতিয়াহ'লে আমি জানিম যে বন্ধু চিনেমাখনৰ দুদিনৰ কালেকশ্যন আছিলে 37 লাখ টকা আৰু ৰাজনীতি চিনেমাখনৰ দুদিনৰ কালেকশ্যন আছিলে 41 লাখ। আৰু সেই দুখন চিনেমাৰ দুদিনৰ কালেকশ্যন বি কৰি ডক্টৰ বেজবৰুৱাটোৰ চিনেমাখনে প্ৰথম দিনাখনে 41 লাখ টকাৰ অপেনিং ল'বলৈ সক্ষম হৈছে। ইয়াৰ পৰা এইটো কথাই প্ৰমাণিত হয় যে অসমৰ ৰাইজ চিনেমা চাবলৈ ৰেডি আছে, প্ৰস্তুত আছে, জাষ্ট অসমীয়া চিনেমা তেনেকুৱা আহিব লাগিব, মাৰ্কেটিং প্ৰমোশ্যন হ'ব লাগিব আৰু কণ্টেণ্টত ইমানটো ক্ষমতা থাকিব পাৰিব লাগিব যে অসমীয়া ৰাইজক আকৰ্ষিত কৰিব পাৰে চিনেমা হললৈ। আৰু লগতে চিনেমাখনৰ লগত জড়িত থকা সকলোকে মই অশেষ শুভেচ্ছা জ্ঞাপন কৰিছোঁ এনেকুৱা ছাকচেছৰ কাৰণে, আৰু আহি থকা সময়ত এনেকুৱা ধৰণৰ নতুন নতুন চিনেমা চাবলৈ পাম বুলি আশা ৰাখিছোঁ। য'ত মই অলপ আগতেই আপোনালোকক বন্ধু চিনেমাখন, ৰাজনীতি চিনেমাখনে দুটা দিনত 40 লাখ টকা ঘৰ চুইছিলে বা চুব বন্ধু চিনেমাখনটো চুব পৰা নাছিলে, সেই ঠাইতে ডক্টৰ বেজবৰুৱাটোৰ চিনেমাখনে 2 নম্বৰ দিনত ডক্টৰ বেজবৰুৱাটোৰ চিনেমাখনৰ কালেকশ্যন আছিলে 60 লাখ টকা। তো আপোনালোকে যদি দুটা দিনৰ কালেকশ্যন প্লাছ কৰে তেতিয়াহ'লে 1 কোটি টকা ঘৰ পাৰ হৈ গুচি যায়। এইটো এটা অসমীয়া চিনেমাৰ ইতিহাসত এটা ডাঙৰ ৰেকৰ্ড হয়, নতুন অভিলেখ হয়। দুটা দিনৰ কালেকশ্যন আপোনালোকৰ লগত মই অলৰেডি শ্বেয়াৰ কৰিলোঁ আৰু 3 নম্বৰ দিনৰ কালেকশ্যনৰ তথ্য বৰ্তমান মোৰ হাতত আহি পোৱা নাই, কিন্তু মই অনুমান লগাইছোঁ 3 নম্বৰ দিন ছানডে আছিলে আৰু ছানডে হলিডে হয়, তো সেইদিনাখন নিশ্চয় 50-70 লাখ টকাৰ ভিতৰত হ'ব। আৰু যাৰ পৰা আমি এটা আনুমানিক হিচাপ যদি লগাওঁ তেতিয়াহ'লে 3 নম্বৰ আৰু 4 নম্বৰ দিনৰ ভিতৰত চিনেমাখনে 2 কোটি ঘৰ চুই যাব, য'ত চিনেমাখনৰ বাজেট 1.5-2.5 কোটিৰ ভিতৰত কোৱা হৈছে যে চিনেমাখন বনাই মাৰ্কেটিং প্ৰমোশ্যন কৰি ৰিলিজ কৰালৈকে সিমানখিনি টকা খৰচ হৈছে বুলি কোৱা হৈছে। আৰু সেই টকাখিনি খুব সম্ভৱ 4 দিনতে চিনেমাখনে ৰিকভাৰ কৰিবলৈ সক্ষম হ'ব। আৰু অসমৰ ৰাইজে ইমান মৰম ইমান ভাল পোৱা দিছে, তাহলে নিশ্চয় এই চিনেমাখনো অতি সোনকালে মই আশা কৰোঁ এই মাহৰ ভিতৰতে চিনেমাখনে 10 কোটি টকা ঘৰ চুবলৈ সক্ষম হৈ উঠিব। আপোনালোকে কিভাবে 10 কোটি টকা ঘৰ চুবলৈ চিনেমাখনত কিমান দিন সময় লাগিব? মই ভাবিছোঁ আহি থকা অতি কম সময়ৰ ভিতৰতে চিনেমাখনে 10 কোটি ঘৰ চুব আৰু এটা নতুন ৰেকৰ্ড সৃষ্টি কৰিব অসমীয়া চিনেমা জগতত। আৰু সেই ৰেকৰ্ড ভাঙিবলৈ হয়তো এই বছৰে বহুতখিনি নতুন নতুন চিনেমা আহি আছে। আপোনালোকে কিভাবে যে এই ৰেকৰ্ড ভাঙিব পাৰিবনে বাৰু নতুন নতুন যিখিনি চিনেমা আহি আছে সেইখিনি, নে এই ৰেকৰ্ড ডক্টৰ বেজবৰুৱাটোৰ নামত থাকিব? তো আজি ভিডিঅ' ইমানতে সমাপ্ত কৰিছোঁ, আকৌ লগ পাম আপোনালোকক এটা নতুন ভিডিঅ'। তেতিয়ালৈকে জয় হিন্দ, জয় আই অসম। আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কাৰণ অতি সোনকালে 500 হ'ব আৰু তাৰপিছত 1000 হ'লে নিশ্চয় আমি কিউ এনে কৰিম। ধন্যবাদ।